দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো দৰ্শকসকলে যে আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ হিগ্ৰেই দেহত বলবৎ কৰা হ'ব কা হয় দৰ্শকসকল কোভিড ভেকচিনেশ্যন শেষ হোৱাৰ পিছতেই কা বলবৎ কৰাৰ ঘোষণা কৰিছে অমিত শ্বাহে বেংগল বিজেপি কা বলবৎ কৰাৰ আশ্বাস প্ৰদান গৃহমন্ত্ৰীৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ বৈঠক পশ্চিমবংগ বিজেপিৰ বিধায়ক শুভেন্দু অধিকাৰীয়ে সাক্ষাৎ কৰে গৃহমন্ত্ৰীক এই বৈঠকৰ পাছতে কা বলবতৰ কথা ঘোষণা কৰিছে অমিত শ্বাহে আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কেনেকৈ লাভ কৰিব চৰকাৰী বিনামূলীয়া চিলাই মেচিন সদসকল চৰকাৰে মহিলাক প্ৰদান কৰিব বিনামূলীয়াকৈ চিলাই মেচিন 50,000 মহিলাই চৰকাৰৰ চিলাই মেচিন লাভ কৰিব চিলাই মেচিন লাভৰ বাবে অতি সহজতে অনলাইনত কৰিব পাৰিব আবেদন কেন্দ্ৰীয় চৰকাৰৰ এক অভিলাষী আঁচনি প্ৰধানমন্ত্ৰী ফ্ৰী চিলাই মেচিন যোজনাৰ অধীনত পাব চিলাই মেচিন পি এম ফ্ৰী চিলাই মেচিন 2022 বৰ্ষৰ অধীনত দি থকা হৈছে বিনামূলীয়া চিলাই মেচিন প্ৰতিখন ৰাজ্যৰ 50,000 মহিলাই লাভ কৰিব বিনামূলীয়া চিলাই মেচিন 20 বছৰ বয়সৰ পৰা 40 বছৰ বয়সৰ মহিলাসকলৰ বাবে এই সুবিধা আবেদনৰ বাবে আপুনি ক্লিক কৰিব লাগিব www.india.gov.in ইয়াৰ পিছতে হোম পেজত থকা ফ্ৰী চিলাই মেচিন অপশ্যনত ক্লিক কৰক আবেদন পত্ৰ ডাউনলোড কৰক আৰু ইয়াৰ পিছতে আবেদন পত্ৰত সকলো তথ্য সন্নিৱিষ্ট কৰক সকলো তথ্য চৰকাৰী বিষয়ে পৰীক্ষা কৰাৰ পিছত আপুনি লাভ কৰিব বিনামূলীয়া চিলাই মেচিন আজি আমি ইয়াৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ শিক্ষাৰ্থীৰ পৰা বাচন বৰ্তন বিচাৰিলে মহাবিদ্যালয় কৰ্তৃপক্ষই সদসকল সামগ্ৰীৰ দাবী কৰি শিক্ষাৰ্থী লৈ মহাবিদ্যালয় কৰ্তৃপক্ষৰ জাননী ডিফু চৰকাৰী বি এড কলেজত সংঘটিত হৈছে এই ঘটনা দ্বিতীয় চতুৰ্থ ষান্মাসিকৰ শিক্ষাৰ্থীৰ পৰা ভিন্ন সামগ্ৰী বিচাৰি জাননী প্ৰেৰণ কৰিছে মহাবিদ্যালয় কৰ্তৃপক্ষ আনকি জাননীত সামগ্ৰীৰ ব্ৰেণ্ডো উল্লেখ কৰি দিছে মহাবিদ্যালয় কৰ্তৃপক্ষই আজি আমাৰ একেবাৰে শেষৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কাৰ কাৰ নাম কৰ্তন কৰা হ'ব অৰুণোদয় আঁচনিৰ পৰা হয় দৰ্শকসকল চাৰিচকীয়া বাহন ফ্ৰিজ থকা লোকৰ নাম কৰ্তন কৰা হ'ব অৰুণোদয় আঁচনিৰ পৰা আনকি আধুনিক সামগ্ৰী ক্ৰয় কৰা পৰিয়ালৰ নামো কৰ্তন কৰা হ'ব অৰুণোদয় আঁচনিৰ পৰা যিসকল যোগ্য হিতাধিকাৰী তেওঁলোকেহে পাব অৰুণোদয়ৰ ধন অৰুণোদয়ৰ ধনক লৈ এইদৰে মন্তব্য কৰিছে অজন্তা নিয়োগে